পৰা উলাল অভিমন্য দাস মুকলি আকাশৰ তলত ইন্দ্ৰাণী কাণ্ডৰ মূল অভিযুক্ত মাত্ৰ ডেৰ মাহ জেল খাটি উলাল বহুৰূপী অভিমন্য বিজেপি নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰৰ মৃত্যুৰ মূল অভিযুক্ত হিচাপে চিহ্নিত এয়া অভিমন্য সৌসিদিনা সৰুপথাৰৰ এখন থাবাত গুলি ফুটাই আৰক্ষীৰ বেহুত সুমাইছিল বহুৰূপী অভিমন্য দাস ইন্দ্ৰাণী কাণ্ড সংঘটিত হোৱাৰ সাত মাহ ধৰি পলাতক হৈ আছিল অভিমন্য দাস আৰক্ষীৰ এনকাউণ্টাৰৰ ভয়ত নিজৰ বাহনত বুলেট প্ৰুফ জেকেট ৰাখি আনকি নিজৰ চেহেৰা সলনি কৰি থাইলেণ্ড নেপাল নাগালেণ্ডত আত্মগোপন কৰি প্ৰায় সাত মাহ পিছত অসম আৰক্ষীৰ বেহুত সুমাইছিল বহুৰূপী অভিমন্য দাস আৰু পিছলৈ চানমাৰী আৰক্ষীৰ দুৰ্বলতাৰ বাবেই জেলৰ পৰা ওলাল অভিমন্য দুমাহ পূৰ্বে কাজিৰঙাৰ কহৰাত গ্ৰেপ্তাৰ হোৱা অভিমন্যক জিম্মাত লৈছিল গুৱাহাটীৰ চানমাৰী আৰক্ষীয়ে তেতিয়াই বিজেপি নেত্ৰীৰ মৃত্যুকাণ্ডৰ গোচৰত অভিযুক্ত অভিমন্য গ'ল কেন্দ্ৰীয় কাৰাগাৰলৈ পিছে আজিলৈ মহানগৰ আৰক্ষীয়ে আদালতত দাখিল নকৰিলে চাৰ্জশ্বীট দীৰ্ঘ সময় পলাতক হৈ থকা অভিমন্যই নিজকে চিনাকি দিছিল মাধুৰ্য অভিষেক তুষাৰ ৰূপে ইন্দ্ৰাণীৰ মৃত্যুৰ সমগ্ৰ ঘটনাৰ নটা মাহ উকলিল আৰক্ষীৰ বৃহৎ বিফলতাৰ ছবিখনো আহিল পোহৰলৈ দহ দিন পূৰ্বে ন্যায়ালয়ে জামিন দিলে অভিমন্য দাসক ইতিপূৰ্বে কেন্দ্ৰীয় কাৰাগাৰত ভাত খাই ওলাইছিল দীপন ডেকা অনুৰাগ চলিহা তৃষ্ণা শৰ্মা অসীম চক্ৰৱৰ্তী ৰেখান্ত দাস চৰকাৰী চাকৰিৰ নামত বৃহৎ কলা বজাৰখন ফাদিল হলেও আৰক্ষীৰ সোপাঢিলা তদন্তই আজিলৈ ৰূপ ল'লে খুটুকাৰ ফেন